গুরু হরি রাম রাম হরি রাম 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 কৃষ্ণ কথা মুখেলুয়া না হৃদয়তে আখন পাতি কৃষ্ণ কৰা ধ্যান ৰাম কৰিনে কৃষ্ণ কথা শ্ৰৱণত শুদ্ধ হৈব মন সৰ্বদায়ে কৰিবে ক কৃষ্ণৰ কীৰ্তন ৰাম সৰ্বদায়ে কৰিবে ক কৃষ্ণ ৰকীৰ্তন
হৰি কৃষ্ণ হৰি কৃষ্ণ খুব সুন্দৰ হৈছে। বাকী ভৱিষ্যতে আপোনালোকৰ আৰু ভাল হ'বৰ কাৰণে ভগৱন্তৰ ওচৰত মই প্ৰাৰ্থনা কৰিছোঁ যাতে আমাৰ তেওঁৰ গুণ কীৰ্তন ভাল ধৰণে কৰিব পৰাকৈ তেওঁ সমতি প্ৰদান কৰক। ধন্যবাদ থাকিলে আপোনালোকলৈ। কৃষ্ণ আইসকল বৰ সুন্দৰ হৈছে, আপোনালোকৰ উজ্জ্বল ভৱিষ্যত কামনা কৰিছোঁ। ধন্যবাদ।